মুখ্যমন্ত্রীর নির্দেশৰ পাছতো গা লৰা নাই আমুলা বিষয়ৰ সময়ত কাৰ্যালয়ত উপস্থিত নহয় একাংশ কৰ্মচাৰী আমগুৰি উন্নয়ন খণ্ডৰ কাৰ্যালয়তো অনুৰূপ অৱস্থা গ্ৰামাঞ্চলৰ গুৰুত্বপূৰ্ণ কাৰ্যালয়টোত কৰ্মচাৰীৰ সংখ্যা 16 গৰাকী সৰহ সংখ্যকে উপস্থিত নাথাকে কিন্তু কাৰ্যালয়ত আৰু এনেদৰে চলিছে এতিয়াও কাৰ্যালয়সমূহ সময়মতে উপস্থিত নাথাকে কর্মচারী আমগুৰি উন্নয়ন খণ্ডৰ কাৰ্যালয়টো অনুৰূপ অৱস্থায় দেখিবলৈ পোৱা গৈছে সময়ত উপস্থিত নাথাকে কৰ্মচাৰীসকল আৰু এই সন্দৰ্ভত সবিশেষ জনাব আমাক শিৱসাগৰৰ পৰা আমাৰ সংবাদদাতা ইৰশাদুল্লাহ বাৰে বাৰে কৈ আহিছিল যে চৰকাৰী কৰ্মচাৰীসকলক কৰ্মস্পৃহা জাগ্ৰত কৰিব কিন্তু শিৱসাগৰৰ যি গৰিহাগৰ উন্নয়ন খণ্ড আছে উন্নয়ন খণ্ডৰ কাৰ্যালয়ত মই বৰ্তমান উপস্থিত আছোঁ এই উন্নয়ন খণ্ডটোত সৰ্বমুঠ 16 গৰাকী কৰ্মচাৰী আছে আৰু 16 গৰাকী কৰ্মচাৰীয়ে কিন্তু এই 10 বজাৰ পাছতো 10 বাজি যোৱাৰ পাছতো আচলতে যি আচলতে নিৰ্ধাৰিত অফিচৰ কাৰ্যালয়ৰ নীতি নিয়ম সময় আহি উপস্থিত হ'ব লাগে আৰু বিভিন্ন গঞা ৰাইজসকল আচলতে এই কাৰ্যালয়টোৰ আচল লগত আচলতে ভৰসা হৈ থাকে বিভিন্ন উন্নয়নমূলক আঁচনি ইয়াৰ পৰা ৰূপায়িত হয় আৰু বিভিন্ন ধৰণৰ আধাৰ কাৰ্ডকে আদি কৰি বিভিন্ন যাৱতীয় নথিপত্ৰ ইয়াৰ দ্বাৰা আচলতে সংশ্লিষ্ট যি কৰ্তৃপক্ষ আছে তেওঁলোকে আচলতে ইয়াত গাঁৱৰ ৰাইজসকলক আচলতে যোগান ধৰে কিন্তু মই এখন অত্যন্ত আচলতে জীয়া ছবি দেখাব খুজিম যে অসম আৰু অসমৰ যিসকল কৰ্মচাৰী আছে কৰ্মচাৰীসকলৰ যিটো কৰ্মস্পৃহা মুখ্যমন্ত্ৰী ডাঙৰীয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে যিষাৰ কথা কৈ আহিছিল যে কৰ্মস্পৃহা আৰু মানুহক সহায় কৰা আৰু মহানুভৱতাৰ কথা কৈ আহিছিল কিন্তু সেই কথাত যেন এইসকল কৰ্মচাৰী সম্পূৰ্ণৰূপে তেওঁলোকক বৃদ্ধাংগুষ্ট দেখাইছে তেনে এক ছবি মই দেখাব খুজিম মই গৰিহাগৰ যি উন্নয়ন খণ্ড আছে উন্নয়ন খণ্ডৰ বিষয়া কাৰ্যালয় দেখিছোঁ এতিয়ালৈকে তেওঁ 10 বাজি উকলি যোৱাৰ পিছতো কিন্তু তেওঁ বৰ্তমানলৈকে এই কাৰ্যালয়ত উপস্থিত হোৱা নাই আৰু মই সৰ্বপ্ৰথমে মই কেইটামান কোঠা দেখাই ল'বলৈ চেষ্টা কৰোঁ এই কোঠাটোত এজন কৰ্মচাৰী উপস্থিত আছে এখেত আহিছে 10 বজাৰ লগে লগে এখেত কৰ্মচাৰী মই অন্য এটা কোঠালৈ যাব খুজিম সৰ্বপ্ৰথমে এই চকীখন চাওক এখন শূন্য চকী আৰু যি ধৰণে আচলতে থাকিব লাগে কৰ্মচাৰী সেই কৰ্মচাৰীসকলৰ নাই ইয়াত যদি আপুনি চাব যায় এই কৰ্ম কোঠাটো যদি চাব যায় মই ভিডিঅ'জনিষ্টক দেখাম সম্পূৰ্ণৰূপে এক শূন্য চকী খালী শূন্য পাব আৰু তেওঁলোকৰ আৰু ইয়াৰ পিছত আচলতে মই অন্য এটা পটাপটকৈ মই কোনো অন্য এটা কোঠালৈ যাবলৈ চেষ্টা কৰিম প্ৰত্যেকটো কোঠাতে আচলতে শূন্য ইয়াত দুজন কৰ্মচাৰী আছে আহি পেলাই বহিছে কিন্তু তেতিয়াও এজন কৰ্মচাৰী অনুপস্থিত সৰ্বমুঠ 16জন কৰ্মচাৰী মই গণতি কৰি যাব ক'লোঁ দৰ্শকসকলক এতিয়ালৈকে আমি 3-5জন আমি কৰ্মচাৰী পাইছোঁ আৰু ইয়াৰ লগে লগে আমি যদি যাব খোজোঁ কম্পিউটাৰ ৰুম যিটোত আচলতে আজিকালি ডিজিটেলাইজেশ্যনৰ কথা কৈ থাকে ডিজিটেলাইজেশ্যনে ইয়াত কম্পিউটাৰ কামসমূহ সম্পন্ন হয় কিন্তু এই কৰ্মচাৰীসকল সম্পূৰ্ণৰূপে শূন্য দেখা পোৱা গৈছে প্ৰত্যেকখন চকী ইয়াত 3জন আচলতে কৰ্মচাৰী থাকিব লাগে সম্পূৰ্ণৰূপে শূন্য অন্য এটা কোঠালৈ মই আহিব চেষ্টা কৰিম পুনৰ ইয়াত কেৱল এগৰাকী কৰ্মচাৰী আছে আৰু বাকী গোটেইকেইখন চকী যদি আপোনালোকে চায় সেই চকীসমূহ সম্পূৰ্ণৰূপে উকা হৈ আছে শূন্য হৈ আছে মই ক'ব লাগিব মই পুনৰবাৰ অসম লাইভ 24 দৰ্শকসকলক ক'ব খোজোঁ যে এই কৰ্ম উন্নয়ন খণ্ডটোতে আচলতে গঞা ৰাইজসকল আচলতে অত্যন্ত ভৰসা হৈ থাকে কাৰণ বিভিন্ন ধৰণৰ বিভিন্ন উন্নয়নমূলক আঁচনি এই কাৰ্যালয়ৰ পৰাই ৰূপায়ণ হয় কিন্তু ইয়াৰ পিছত এষাৰ কথা মই এতিয়া ক'বলৈ খুজিম যে এই কাৰ্যালয়টো অন্তৰ্তে বাতৰি সম্প্ৰচাৰে কৈছিলোঁ তেওঁ এগৰাকী টেট শিক্ষয়িত্ৰী তেওঁৰ নামত জব কাৰ্ড আছে আপুনি আমগুৰিয়ে কৰক গৰিহাগৰ উন্নয়ন খণ্ড কওক সকলোতে ভুৱা জব কাৰ্ডৰ এখন মুকলি বজাৰ ইয়াৰো উপৰি যিসকল টেট শিক্ষয়িত্ৰী আছে টেট শিক্ষয়িত্ৰীৰ নামত আচলতে জব কাৰ্ড আছে আৰু এই কৰ্মচাৰীসকলৰ কৰ্মস্পৃহা কিমান সেই দেখাবলৈ আমি অসম লাইভ 24 দৰ্শকসকলক চেষ্টা কৰিলোঁ কেৱল তেওঁ দুৰ্নীতি কৰিবলৈ অহাৰ বাবেহে যে এই কাৰ্যালয়ত উপস্থিত হয় তেনে এখন ছবি আমি দেখাবলৈ চেষ্টা কৰিলোঁ অসম লাইভ 24 দৰ্শকসকলক 10 বাজি গ'ল এতিয়ালৈকে কোঠা শূন্য চকী শূন্য কিন্তু যেতিয়াহে তেওঁলোকৰ কমিছনৰ কথা আহে দুৰ্নীতিৰ কথা আহে এইসকল সকলো মিলি আচলতে যি BDO ক'ব GRS ক'ব AE ক'ব JE ক'ব পঞ্চায়ত প্ৰতিনিধি ক'ব সকলো আচলতে একেডাল দোলেৰে বান্ধ খায় আৰু যিসকল গঞা আৰু প্ৰকৃত হিতাধিকাৰী আছে তেওঁলোকৰ ধন লুটিপুলি খোৱাত আচলতে প্ৰতিযোগিতাত নামে আৰু ইতিমধ্যে আমি বাতৰি সম্প্ৰচাৰিত কৰি আহিছিলোঁ যে কি ধৰণে জনপ্ৰতিনিধিয়ে চৰকাৰী মাটি বেদখল কৰিছে কি ধৰণে টেট শিক্ষয়িত্ৰীয়ে
জব কার্ডত নাম পঞ্জীভুক্ত হয়ে আছে, একেটা একজন মানুহ একেখন ফটোর নামত একাধিক জব কার্ড আমি সবিস্তারে বাতৰি পরিবেশন করেছিল। আর এই প্রতিবেদনত আমি আসলে এখন ছবি দেখাব চেষ্টা করল যে সেই ছবিখন পরিস্ফুট হোক, যে এই সকল যখন কর্মচারী আছে, জি আর এস আছে, জনপ্রতিনিধি আছে, পঞ্চায়েতর সচিব আছে, সেই সকলে কি ধরনের আসলে এই উন্নয়ন খণ্ডট লুটিপুটি খোৱাৰ প্রতিযোগিতা নামিছে তার এক প্রতিচ্ছবি দেখালো। আর ইয়ার লগে লগে এখার কথা কব লাগিব, 10 বাজি উকলি গল, ভিডিও নাই, এই কার্যালয়টির মুরব্বী ইয়াত যখন সহায়ক আছে তেওঁসকলক খুব কম সংখ্যক উপস্থিত, 16 জনের ভিতর 5 জন কর্মচারী উপস্থিত মিটিংলে গেছে। এই আপনাদের কয়ে সদায় আগতো আমি দুদিন আপনাদের বাতরি সম্প্রচার নকর আগত আহিছিল, তেতিয়া আপনাদের প্রশ্ন সোধা নাছিল আমি, কিন্তু তেতিয়া বন্ধ আছিলে, মিটিং আছে বলে নক আপনি কর্মচারী নিয়ে হয় কর্মচারী আপনি আহিছে না 10টা বজার আগত আহিছে, তেওঁ সহি কৰিব লাগে, তেওঁ আহিব লাগে নে নালাগে, নীতি নিয়মমতে আহিব লাগে না 10টা বজাত? ইয়াৰ আগতো দুবাৰ আমি মনে মনে আহি তদন্ত কৰিছোঁ বাইদেউ, যোৰহাটত তেওঁ ইয়াত অহা নাই সময়ত, আমি 3-4 দিনৰ আগতো আমি খবৰ লৈছিলোঁ, নাই অহা, তেওঁ মিছা নামাতিব, আৰু তাৰ ভিজুৱেল আছে আমাৰ ওচৰত। হয়, এয়াই আসলে পরিস্থিতি, এগারী কর্মচারী যে মরিয়াক আসলে রক্ষণাবেক্ষণ দিয়ে নামিছে এই খণ্ড উন্নয়ন বিষয়া কার্যালয়ত। আর এই প্রতিবেদন আমি লাইভ 24 দর্শকলে প্রস্তুত করল, আর ইয়ার লগে আসলে মাননীয় ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ালে এই প্রতিবেদন ঠেলিল আমি, যেহেতু কর্মস্পৃহার কথা কয় আর কর্ম সংস্কৃতি কি, ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ালে এই প্রতিবেদন ঠেলিল আমি, যেহেতু কর্মস্পৃহার কথা কয় আর কর্ম সংস্কৃতি কি, কর্মচারী সকলক সে দেখাবলে আমি লাইভ 24 দর্শকলক চেষ্টা করল। আমি ধন্যবাদ জানাইছো আমার সংবাদদাতাগৰাকীক। আর ইতিমধ্যে আপনাদের দেখিলে যে মুখ্যমন্ত্রী কঠোর নির্দেশের পিছতো কিন্তু এটাও একাংশ সরকারি কার্যালয়ত সময়মতে উপস্থিত না থাকে কর্মচারী, আর তেওঁলোকৰ মাজত আছে কর্ম সংস্কৃতির অভাব, গতি এই ক্ষেত্র এতিয়া রাজ্যের মুখ্যমন্ত্রীগৰাকীয়ে কি ধরনের ব্যবস্থা গ্রহণ করব সেয়া পরবর্তী সময়তহে লক্ষণীয় হব।